ৰঙালী বিহু উদযাপন কৰি বৰ অসম গঢ়াৰ সপোন সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ বহাগ মাহৰ প্ৰতিটো দিনেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰঙালীৰ আনন্দ উল্লাস সমগ্ৰ ৰাজ্যৰ লগতে তামোলপুৰতো ৰঙালীৰ আনন্দত মতলীয়াৰ প্ৰতিগৰাকী অসমীয়া তামোলপুৰত এইবাৰ ব্যতিক্ৰম ৰূপত সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত ৰঙালী বিহু উদযাপন কৰা হৈছে তামোলপুৰ জিলাৰ নাগৰিজুলিৰ গোৱাবাৰীস্থিত গোপীনাথ বৰদলৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন তামোলপুৰ জিলাৰ সহযোগ আৰু নাগৰিজুলি আঞ্চলিক সমিতিৰ উদ্যোগত প্ৰথম বাৰ্ষিক ৰঙালী বিহু উদযাপন কৰা হয় বিহুৰ লগতে বৃহত্তৰ অসমীয়া জাতিৰ কেইবাটাও জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন উক্ত ৰঙালী বিহু উদযাপনৰ কাৰ্যসূচীত বাগৰুম্বা গোৰ্খালী কোচ ৰাজবংশী জনগোষ্ঠীয় নৃত্যসমূহৰ উপৰি বঙালী জনগোষ্ঠীয় নৃত্যও প্ৰদৰ্শন কৰা হয় উক্ত কাৰ্যসূচীত বিহু হুঁচৰি তথা জেং বিহু নৃত্যই মুখৰিত কৰি তোলে সমগ্ৰ অঞ্চল বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে এইবাৰ প্ৰথম বাৰ্ষিক ৰঙালী বিহু উদযাপন কৰি বৰ অসম গঢ়াৰ সপোন ৰচাৰ লগতে সমন্বয়ৰ বাৰ্তা বিলাই দিয়ে সমগ্ৰ অসমবাসীক প্ৰথমবাৰৰ বাবে আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে নাগৰিজুলি গোৱাবাৰীত আমি বিহু উদযাপন কৰিছোঁ আৰু এই বিহু উদযাপনৰ উদ্দেশ্য যে আমি অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ লগত যাতে সমন্বয়ৰ বাৰ্তা আমি এই গোৱাবাৰী অঞ্চলৰ পৰা প্ৰেৰণ কৰিব পাৰোঁ আৰু এই বিহু আমাৰ গৌৰৱ বিহু আমাৰ মান সেইবাবে বিহু আহিলে আমাৰ মনটো অলপ মানে নাচু নাচু লাগি থাকে এই সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ পৰা আমি গোটেই অসমবাসীক আমি নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু যাতে আমি সকলো জাতি জনগোষ্ঠীৰ লগত একত্ৰিতভাৱে গড় অসম গঢ়াৰ যি পৰিকল্পনা সেই গড় অসম গঢ়াত যাতে আমিও সমভাগী হ'ব পাৰোঁ আৰু এই মঞ্চৰ পৰাই আমি গোটেই অসমত আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে যাতে অনাগত দিনত বিহু উদযাপন কৰে সেয়ে মই আহ্বান জনাইছোঁ নিশ্চয়কৈ ৰাইজৰ সহযোগ আমি পাইছোঁ ৰাইজে আমাক সহযোগ কৰিছে যথেষ্ট সহযোগ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য দুলুজিত দাস তেখেতো আমাৰ এই সভাত উপস্থিত হৈ আমাক আনন্দিত কৰিছে আৰু আমাৰ যি উদ্দেশ্য সেই উদ্দেশ্যত আমাক সদায় সহযোগ কৰিব বুলি নিশ্চয়কৈ বিহুৰ বতৰ বৰষুণৰে বিহুৰ সময়ত বৰষুণ থাকে তথাপি বৰষুণক নেওচি যি সঁহাৰি জনাইছে এই গোৱাবাৰী অঞ্চলৰ ৰাইজে আমি সমূহ ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম আদিত্য তামোলপুৰ।